এভৰিৱান কি খবৰ আপোনালোকৰ নিশ্চয় ভাল মোৰো বেয়া নহয় মোৰ বহুতেই ভাল আজি প্ৰথমতে আপোনালোকে মোক এটা কোৱেশ্চনৰ এনসাৰ দিয়ক মোৰ এই শাৰীখন কেনেকুৱা লাগিছে আপোনালোকৰ নিশ্চয় জানিব মন গৈছে মোৰ এই শাৰীখনৰ প্ৰাইচটো কিমান আৰু মই ক'ৰ পৰা কিনিছো আজি মই আপোনালোকক এই শাৰীখন মই য'ৰ পৰা কিনিছো সেই জাগাটোলৈ লৈ যাম আৰু প্ৰাইচটো মই ভিডিঅ'টোৰ এণ্ডিঙত ক'ম और तात अकल शाड़ी बुलिए নহয় तात बहुत बेलेग बेलेग धरणरो बस्तु पाय प्रथमते आपनालोকক মই জাগাটোলৈ লৈ যাওঁ বলক তাৰ পিছত মই জাগাটোৰ নামটো কম दिल्ली हाट आহি গৈছো दिल्लीर आईएमए दिल्ली हाट को আছে ইয়াৰে আমি এন্ট্ৰি কৰা নাই এন্ট্ৰি কৰাৰ আগত তাত টিকেট কাটিব লাগিব টিকেট এজনৰ 30 रुपीस কৰি হয় এতিয়া আমি টিকেটটো কাটি ভিতৰত সোমাম দুজনৰ টিকেট কৰিছো এই টিকেটটো দেখাই কেনে ভিতৰত সোমাব লাগিব হাতৰ ভিতৰত সোমাইছো কোনফালে যাওঁ কনফিউজন হৈ আছে ইফালে যাব পাৰি এইটো সাইডতো যাব পাৰি আৰু সিধাও যাব পাৰি বৰ্তমান মই সিধাই যাওঁ তাৰপিছত বেলেগ সাইডে যাম ইয়াত আহিলে মই মোৰ মনটো বহুত ভাল লাগি যায় কাৰণ ইমান ধুনীয়া ধুনীয়া ইউনিক বস্তু ইয়াত পোৱা যায় অলপ আনকমন দেশী টাইপৰ বস্তু আমাৰ ইণ্ডিয়াত যিমান কালচাৰ আছে গোটেইখিনি ইয়াত দেখা পোৱা যায় এতিয়া মই একদম সিধা গৈ কিনে ইয়াতে অসমৰ খানাও পোৱা যায় মই এতিয়া অসমৰ খানা য'ত পায় সেই ৰেষ্টুৰেণ্টখনলৈ গৈ আছোঁ ফুড হয় আসাম ফুড ইয়াত অসমৰ সব খানাই পোৱা যায় অকল অসমৰেই নহয় আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সব জাগাৰে ইয়াতে বেলেগ বেলেগ ৰেষ্টুৰেণ্ট আছে তাতে নাগালেণ্ড ইয়াতে ৱেষ্ট বেংগল সব জাগাৰে যদি আপোনালোকে বিচাৰে আহি কেনে সব জাগাৰে টেষ্ট ল'ব পাৰে ইয়াতে সবতকৈ ডাঙৰ কথা অসমীয়াত কথা ক'ব পাৰি আৰু অসমীয়াত অৰ্ডাৰ দিব পাৰি দিল্লীত থাকি অসমীয়াত কথা পাতিব পৰাটো এইটো মানে বহুত ভাল লাগে আৰু মানে এটা নিজৰ নিজৰ ফিল হয় ইয়াতে আহি অসমীয়াতে অসমীয়া খানাও খাওক অসমীয়াত অৰ্ডাৰো দিয়ক আৰু অসমীয়া টেষ্ট লওক এয়া অৰ্ডাৰ দিছিলোঁ আহি পালে অসমীয়া খাৰৰ তৰকাৰী এয়া আলু পিটিকা চব্জি দালি গোটেই অসমীয়া বস্তুখিনিয়ে মানে ইয়াত পোৱা যায় ফিছ অৰ্ডাৰ দিছোঁ এতিয়া ফিছটো আনিব বাকী আছে ফিছটো আনিব আৰু চিকেন আনিব এয়া টেঙাৰ জোল মাছ টেঙাৰে বনাইছে আগতে মই খাইছোঁ বহুত টেষ্টি হয়
এতিয়া আৰম্ভ কৰোঁ খাবৰ কাৰণে দিলাবি দিল্লীত অসমীয়া খানা খোৱাৰ কাৰণে বহুত ধন্যবাদ বহুত টেষ্টি হৈছে মই আগতে বহুতবাৰ খাইছোঁ আপোনালোকৰ খানা বহুত টেষ্টি হয় বিশেষকৈ দিল্লীত থাকি অসমীয়া খানা বহুত ভাল লাগে খাই ধন্যবাদ মই ইয়াৰিং কিনিলোঁ 1500 ৰূপৰ হয় বহুত ধুনীয়া লাগিছে এতিয়া নেক্সট টাইম চাওঁ আৰু ক'ত কিনিব পাৰোঁ থেংক ইউ মোৰ এই শাড়ীখন পচন্দ লাগিছে এইখন শাড়ী মই এতিয়া ল'ম এইখন শাড়ীৰ ৰেঞ্জটো হৈছে 2500 আৰু মই এইখন শাড়ী লৈছিলোঁ মাত্ৰ 700ত এতিয়া আপোনালোকে কওক মোৰ লগত দিল্লী হাট ফুৰি কেনেকুৱা লাগিল আপোনালোকে যদি কেতিয়াবা দিল্লীলৈ আহে তেতিয়াহ'লে নিশ্চয় একবাৰ দিল্লী হাটত আহিব আহি বজাৰ কৰিব খাব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে বাই